নমস্কাৰ প্ৰিয় দৰ্শক দি প্ৰাইম চলৈ সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক নেপাল সদৃশ মহাপ্ৰলয় সঘনাই ঘটি থাকিব নেকি মানৱৰ অতিমাত্ৰা হস্তক্ষেপত হিমালয় থুনুকা হিমালয় পৰ্বতে ৰুদ্ৰমূৰ্তি ধৰা আমি পৰিলক্ষিত কৰিছো নেপালৰ ঘটনা আমি দেখিলো আমাৰ চকুৰ সন্মুখত কিমান লোকৰ মৃত্যু হৈছে পৰিসংখ্যাবোৰ গ্ৰাফিক্সৰ যোগেদি টেলিভিছনৰ পৰ্দাত আপোনালোকে দেখি থাকিব কিন্তু আশংকা এনে ধৰণৰ ঘটনা কিন্তু সঘনাই ঘটি থাকিব হিমালয় পৰ্বত 21 বিভিন্ন প্ৰতিবেদন ইতিমধ্যে বিগত সময়টো আহিছিল সেই প্ৰতিবেদনবোৰত আমি যেন গুৰুত্ব প্ৰদান কৰা নাছিলো তাৰে এটা অন্যতম বিশেষকৈ গ্লেচিয়াৰবোৰক লৈ অন্যতম প্ৰতিবেদনত উল্লেখ কৰা এক আশংকা কৰিবলগীয়া উদ্বেগজনক কথাটো হৈছে 2100 চনলৈ আজিৰ পৰা 75 বছৰৰ পিছত হিমালয় পৰ্বতৰ যিবোৰ হিমবাহ বা গ্লেচিয়াৰ আছে সেইবোৰৰ বৰফ 8% গলি শেষ হ'ব মাউণ্ট এভাৰেষ্টত যোৱা 2000 বছৰত যিমান বৰফ গুট খাইছিলে সেই বৰফ যোৱা 30 বছৰত গলিল এন্থ্ৰোপোনেজিক কাৰণত অৰ্থাৎ মানৱ সৃষ্ট কাৰণত হিন্দুকুশ হিমালয় এইচ হৈছে বিশ্বৰ তৃতীয় মেৰু থাৰ্ড পোল নৰ্থ পোল আৰু সাউথ পোল বাদ দি সবাতোকৈ বেছি গ্লেচিয়াৰ সৰ্ববৃহৎ গ্লেচিয়াৰৰ সংখ্যা হিমালয়তে আছে আৰু সেই গ্লেচিয়াৰবোৰ আমি এটা কৈ ধ্বংস কৰি গৈছো নেকি যদি গ্লেচিয়াৰবোৰ ধ্বংস হৈ যায় গ্লেচিয়াৰবোৰ আমাৰ লাইফলাইন প্ৰায় 200 কোটি মানুহ সেই গ্লেচিয়াৰৰ ওপৰতেই তেওঁলোকৰ জীৱন নিৰ্বাহ গ্লেচিয়াৰৰ যি পানী সেই পানীৰেই নদীবোৰ বৈ যায় উপনৈবোৰ বৈ যায় গ্লেচিয়াৰবোৰ যদি গলিবলৈ আৰম্ভ কৰে সেই গ্লেচিয়াৰৰ পানীৰে কিন্তু প্ৰথমতে হ'ব বানপানী আৰু তাৰ পিছত পৰ্যায়ক্ৰমে নদীবোৰ শুকাই যাব নেপালৰ এই যে বিভীষিকা সেই বিভীষিকাৰ কাৰণ কি হ'ব পাৰে বহুকেইটা কাৰণ হোৱাৰ কথা ইতিমধ্যে বিজ্ঞানীসকলে কৈছে এটা কাৰণ হ'ব পাৰে গ্লেচিয়াৰবোৰৰ বা হিমবাহবোৰৰ পৰা বৰফৰ ডাঙৰ এটা টুকুৰা হি নদীত পৰিছিল যাৰ ফলত নদীত এক বান্ধৰ সৃষ্টি হৈছিল সেই বান্ধৰ সৃষ্টি হোৱাৰ কাৰণে নদীৰ যি স্বাভাৱিক খুঁট সেই খুঁটত বাধাৰ সৃষ্টি হৈছিল বাধাৰ সৃষ্টি হোৱাৰ কাৰণে চাপৰ সৃষ্টি হৈছিল আৰু সদৌশেষত যেতিয়া সেই চাপে সেই বৰফৰ টুকুৰাটোক চূৰ্ণ বিচূৰ্ণ কৰিলে তেতিয়া সেই বৰফৰ টুকুৰাৰ সৈতে মাটিৰ সৈতে বালিৰ সৈতে নদীৰ প্ৰবল সুত ডাউনষ্ট্ৰীম অৰ্থাৎ তললৈ নামি আহিল আৰু নামি আহি এক ধ্বংসলীলাৰ সৃষ্টি কৰিলে আলোচনা কৰিম বিশেষকৈ আমাৰ কৰণীয় কি নে মৃত্যু অনিবাৰ্য কাৰণ যি আমি কৰিলো হিমালয়ক লৈ হেয়া কিন্তু ৰিভাৰ্সিবল নহয় আগৰ হিমালয় আমি ঘূৰাই নাপাওঁ যদি 2000 বছৰত জমা হোৱা বৰফ আমি 30 বছৰত গলাই দিলো সেই 2000 বছৰৰ ভিতৰত জমা হোৱা বৰফৰ সেই মাউণ্ট এভাৰেষ্ট আমি ঘূৰাই কেতিয়াও নাপাওঁ গতিকে কৰিম কি আমি কৰিবলৈ কি আছে আলোচনা কৰিম আমাৰ সৈতে ষ্টুডিওত উপস্থিত আছে ডক্টৰ ভাগৱত প্ৰাণ দুৱৰা অধ্যাপক ভূতত্ত্ব বিভাগ গুৱাহাটী বিশ্ববিদ্যালয় প্ৰদীপ পূজাৰী আছে আমাৰ সৈতে জলবিজ্ঞান বিশ্লেষক তেওঁ দীৰ্ঘদিনে সেই নেপাল চীন সীমান্তত কাম কৰাৰ অভিজ্ঞতা আছে আমাৰ সৈতে ডক্টৰ ৰাজীৱ লোচন ডেকা আমাৰ সৈতে সংযুক্ত হৈ আছে তেওঁ মুৰব্বী অধ্যাপক কৃষি বতৰ বিজ্ঞান বিভাগ অসম কৃষি বিশ্ববিদ্যালয় আমাৰ সৈতে সংযুক্ত হৈ থাকিব ডক্টৰ অজয় পল অৱসৰপ্ৰাপ্ত বিজ্ঞানী ৱাডিয়া ইনষ্টিটিউট অফ হিমালয়ান জিঅ'লজি আমাৰ সৈতে বিনোদ শৰ্মা সংযুক্ত হৈ আছে তেওঁ সাইণ্টলজি ইণ্টাৰনেশ্যনেল নামৰ বেচৰকাৰী প্ৰতিষ্ঠানটোৰ ভলণ্টিয়াৰ নেপালৰ তেওঁ নিবাসী আৰু এতিয়া নাজিৰাৰ পৰা আমাৰ সৈতে সংযুক্তিৰ মধ্যে হৈ আছে তেওঁৰ পৰা কিছু কথা জানিম মই পুনে ডক্টৰ ভাগৱত প্ৰাণ দুৱৰা ডিবেটটো আপোনাৰ পৰা আৰম্ভ কৰিছো আলোচনাটো নেপালৰ যদি মই কাৰণ খুদো বহুকেইটা কাৰণ বিজ্ঞানীসকলে ক'ব বিচাৰিছে বা অধ্যাপকসকলে কৈছে কাঠমাণ্ডু বিশ্ববিদ্যালয় বা আন প্ৰান্তৰ গতিকে আপুনি এই বিভীষিকাৰ ইমিডিয়েট কাৰণ কি বুলি ভাবে এটা কোৱা আছে যে এভালেন্স হোৱাৰ কাৰণে হয় এই বিশেষকৈ এই কামটো হ'ল হয় আৰু বহুতে ক'ব বিচাৰে যে এটা গ্লেচিয়াৰ লেক আছে গ্লেচিয়াৰ লেকটো মানে আউটবাৰ্ষ্ট হৈছে হয় তো হোৱাৰ কাৰণে তাতে আমাৰ এই ধ্বংসলীলাটো হ'ল ইয়াত এটা কথা আছে আমেৰিকাৰ USGS জিঅ'লজিকেল ছাৰ্ভে তেওঁলোকে এটা তাতে ভূমিকম্পৰ কথা কৈছে যে মৰ্নিং 8:37 কিবা তেনেকুৱা এটা সময়ত এটা ভূমিকম্প হোৱা বুলি কৈছে আৰু প্ৰথমতে তেওঁ বহুতে ভাবিছিল যে ভূমিকম্পটো হোৱাৰ কাৰণে মানে গ্লেচিয়াৰ লেক আউটবাৰ্ষ্ট হৈছে আৰু তাৰ পিছতে আমাৰ বানপানীৰ কথাটো আহিল হয় আসলে যদি ভূমিকম্প আহে ভূমিকম্প আমাৰ এনেকুৱা ধৰণৰ যদি লেণ্ডশ্লাইড হৈ ভূমিকম্প হয় তেনেকুৱা ধৰণৰ আহিলে তাৰ যিটো সিগনেল আৰু যদি আমি যদি ভূগৰ্ভত হোৱা যদি ভূমিকম্প হয় তাৰ সিগনেল দুটা বেলেগ হয় গতিকে সেইকাৰণে সেইখিনি চাই পেলাই তাৰ ৱেভটো পেটাৰ্ণটো কেনেকুৱা ধৰণৰ সেইটো চাই পেলাই সেইটো ক'ব পাৰি আৰু খুব সম্ভৱ সেইটো কাৰণে তেওঁলোকে পিছত আকৌ এইটো মডিফাই কৰিছে
গতিকে এটা কথা ঠিক অৰ্থাৎ ভূমিকম্প অহা নাই সিসমিক এক্টিভিটি হৈছিল কিন্তু মাটিৰ তলৰ পৰা ভূমিকম্প অহা নাই মানে লেণ্ডশ্লাইড হোৱাৰ কাৰণে যিটো কম্পন হ'ল হয় সেইটো ইনষ্ট্ৰুমেণ্ট যিকোনো হেৰিটো ধৰিব পাৰে ধৰক এটা নিউক্লিয়াৰ এক্সপ্ল'শ্যন হ'লেও মেচিনবিলাকে ধৰিব কি তাৰ যিটো মানে সিগনেল সেই সিগনেলটো বেলেগ ধৰণৰ হ'ব গতিকে সিগনেলৰ পৰা আচলতে আমি আইডেণ্টিফাই কৰিব পাৰোঁ তেওঁলোকে খুব সম্ভৱ তেনেকুৱা ধৰণে কৰি পেলাই সেইটো কৈছে যে সেইটো মানে লেণ্ডশ্লাইডৰ কাৰণেহে ভূমিকম্পটো হৈছিল ভূমিকম্পটোৰ কাৰণে লেণ্ডশ্লাইড হোৱা নাই আৰু যদি সেইটো হৈছে এটা কথা যে লেণ্ডশ্লাইড যদি এনেকুৱা ধৰণৰ লেণ্ডশ্লাইড বুলি পেলাই আমি ক'ব নোৱাৰিম ইয়াতে এইটোৱে মানে এভালাঞ্চ মানে আইচ যেনেকৈ লেণ্ডশ্লাইড হয় তেনেকৈ বৰফ আছে বহুত পুৰণা আইচ আছে সেই আইচখিনি ভাঙি গুচি আহিছে আৰু তাৰ লগত ধৰক আপোনাৰ পাৰ্মাফ্ৰষ্ট মানে তলৰ যিখিনি মাটি থাকে সেইখিনিতো মানে কি হয় যিবিলাক পানী থাকে সেইবিলাক বৰফো গোট বাঢ়ি থাকে যেতিয়া সেইটো মানে শ্লাইড হৈ গুচি আহে বহুত জোৰত গুচি আহিলে মানে ফ্ৰিকশ্যনো হয় হ'লে আইচবিলাক মেল্ট হৈ যায় পানী হয় আৰু তললৈ কি নামি আহে সেইটো এটা আৰু এটা কথা আছে কি যে এইটো এনেকুৱা হ'ব পাৰে মই যিটো ভাবিছোঁ যে গ্লেচিয়াৰ লেকটো আমাৰ বহুত কমন আৰু এতিয়া আমি দেখিছোঁ যে আজি বা 1990 চনত যিমানবিলাক আমাৰ গ্লেচিয়াৰ লেক আছিলে প্ৰায় 50%তকৈ বেছি গ্লেচিয়াৰ লেক এতিয়া হিমালয়ত বৃদ্ধি পাইছে মানে এই যে আমাৰ গ্লোবেল ৱাৰ্মিং যিটো হৈছে হিমবাহ গলিছে সেইটো এনেই গ্লেচিয়াৰ লেকটো থাকেই মানে আপোনাৰ যেতিয়া টেম্পাৰেচাৰ উইণ্টাৰৰ সময়ত গ্লেচিয়াৰটো মানে যেতিয়া বৰফ হৈ যাব তেতিয়াহ'লে মানে সেই লেকটো পানীখিনি মানে বৰফলৈ গুচি যায় আৰু যেতিয়া মানে আপোনাৰ কি হয় গৰম দিন আহে সেই পানীখিনি গলিবলৈ ধৰে আৰু এই যে লেকটো হয় তাৰ ফ্ৰণ্টটো একচুৱেলি যেতিয়া গ্লেচিয়াৰ আইচটো চলিড বস্তু যেতিয়া সি এটা গ্লেচিয়াৰ ভেলীটোৰে যেতিয়া নামি যায় যাওঁতে সি তাৰ ছাইডৰ ফালে যিটো তাৰ ভেলী তাৰ মেটেৰিয়েলবিলাক লৈ যায় আৰু বুকুৰ মেটেৰিয়েলবিলাক বুকুত থকা মেটেৰিয়েলখিনিও আইচে খান্দি লৈ গুচি যায় সেইখিনি সন্মুখেদি লৈ যায় সেইখিনিক আমি মানে এণ্ড মৰেইন বুলি কওঁ বা টাৰ্মিনেল মৰেইন বুলি কওঁ সেই যেতিয়া মানে গৰম দিন আহে যেতিয়া বা গ্লেচিয়াৰ যেতিয়া লাহে লাহে গৰম যিটো আমাৰ টেম্পাৰেচাৰ ইনক্ৰিজ হৈ আছে হিমালয় তেতিয়াহ'লে কি হয় তাৰ গ্লেচিয়াৰটো মেল্ট হয় হৈ পেলাই সন্মুখত সেই পানীখিনি ৰখি যায় কাৰণ আগতে এটা আৰ্টিফিচিয়েলি এটা এই যিটো আমি মৰেইন বুলি ক'লোঁ টাৰ্মিনেল মৰেইন সেইটো এটা লেক এটা বনাই দিয়ে এতিয়া মই ভাবিছোঁ কি যে তেনেকুৱা এটা লেক ক'ৰবাত আছে য'ত এই লেণ্ডশ্লাইডটো হৈছে সেইটো যিটো কাৰণে আমি আৰ্থকুৱেকো পাইছোঁ আৰু লেণ্ডশ্লাইড হোৱাৰ পিছত সেই তাৰ যিটো ফ'ৰ্চ সেইটোত এই এণ্ড মৰেইন যিটো আছিলে সেইটো ভাঙি গ্লেচিয়াৰৰ লগত তাৰ পানীখিনিও তললৈ নামি আহিছে কানেক্টেড ৰিভাৰ নদীখনত আহি পৰিছে মই সেইটো ভাবিছোঁ আৰু এটা হৈছে কি যে এই তললৈ আহোঁতেতো তাত কেইবাটাও মই নাজানো একচুৱেলি কেনেকুৱা ধৰণৰ চিটুৱেশ্যন আছে তাত কেইবাটাও নদী সৰু সৰু ডেম আছিলে তো সেইবিলাকো ডেমেজ হৈছে কিন্তু সেই পানীবিলাকো কিন্তু ইয়াৰ লগত কণ্ট্ৰিবিউশ্যন থাকিব লাগিব মানে মানে আগৰ যিটো ধৰক তাত গ্লেচিয়াৰ লেকত পানী আছে সেইটোতো আছেই এভালেঞ্চ হৈ আহিলে তাৰ যিখিনি পানী আহিলে সেইখিনি আহি গ'ল আৰু সেইটো যদি খুব জোৰত তলৰ গ্ৰেডিয়েণ্টটো বহুত বেছি শ্লোপটো বহুত বেছি গতিকে গ্ৰেভিটিৰ কাৰণে সি বহুত জোৰত নামি আহিছে গতিকে আনহাতে সি একদম মানে এইবিলাক ডেব্ৰিজ টাইপত মানে লৈ আহিছে মই পুনৰ আপোনাৰ ওচৰলৈ আহিম আপুনি ক'ব বিচাৰিছে যিকেইটা নদী বান্ধ আছিলে জলবিদ্যুৎ প্ৰকল্প যিকেইটা আছিলে দুটা নে তিনিটা ইতিমধ্যে দাহিমহি লৈ গৈছে যিকেইটা প্ৰকল্পৰে 200 মেগাৱাট বিজুলী উৎপাদন কৰে সেইটো কণ্ট্ৰিবিউশ্যনটো সিমান নহ'ব মানে এক্সেছ শ্লোপ যে আছে পানী চক এইটো এনে ফ্লেছ ফ্লাড মানে আহিল আৰু নাইকিয়া হৈ থাকিল বৰষুণৰ কাৰণে পানী বেছি নহয় পানী যিমান আছে সেই পানীখিনি কম পানীয়ে খুব জোৰত তললৈ নামি আহিছে গ্ৰেডিয়েণ্টটো বহুত বেছি গ্ৰেডিয়েণ্ট বহুত বেছি আছিলে গতিকে গ্ৰেভিটিৰ কাৰণে খুব জোৰে নামি আহিল ছেডিমেণ্টটো আহিছিলে বোকা ইত্যাদি আপুনি দেখিব ডাঙৰ ডাঙৰ পাথৰ মানে উপঙি যোৱা নিচিনা ডাঙৰ বৃহৎ পাথৰ উপঙি যোৱাৰ নিচিনা লাগিছে আৰু আমাৰ উজনি অসমৰ যি বিভীষিকাৰ তুলনাত বহুত বৃহৎ এটা ভয়ানক এটা বিভীষিকা আমি নেপালত পৰিলক্ষিত কৰিলোঁ মই প্ৰদীপ পূজাৰী ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ জলবিদ্যুৎ প্ৰকল্পৰ বিষয়টো আছেই জলবিদ্যুৎ প্ৰকল্প বহুকেইটা একেবাৰে ধ্বংস কৰি পেলালে গতিকে সেই যি থুনুকা হিমালয় পাহাৰ সেই হিমালয় পাহাৰত জলবিদ্যুৎ প্ৰকল্পৰ কাৰণে সেই স্থান কিমান তাত কৰিব পৰা অৱস্থাত আছিল নে কি কয় আপুনি আচলতে
নেপালৰ যিটো মই প্ৰায় 1.5 বছৰমান তাত কাম কৰিছিলোঁ মই এটা মানে হাইড্ৰ'পাৱাৰ প্ৰজেক্টত মোৰ কোম্পানীৰ হৈ কাম কৰিছিলোঁ সেইটো হেৰিয়াত একেবাৰে মাউণ্ট এভাৰেষ্টৰ বেছ কেম্পলৈ যাবৰ কাৰণে যিকেইখন লাষ্ট টাউনশ্বিপ পায় সেই টাউনশ্বিপৰ লগত আছিলে প্ৰজেক্টটো তো ঘটনা হৈছে মই তেতিয়া মন কৰিছোঁ বা আহোঁতে যাওঁতে মোৰ কাঠমাণ্ডুৰ পৰা সেইটো ঠাই পাবৰ কাৰণে গাড়ীয়ে গ'লে প্ৰায় 12 ঘণ্টাৰ ওপৰ লাগিছিল মানে কাঠমাণ্ডুৰ পৰা মোৰ প্ৰজেক্ট সাইট পাবৰ কাৰণে ডিফিকাল্ট টেৰেইন আৰু তাতো ৰাস্তা ঘাটতো মই বহুত তেনেকুৱা মানে দেখি গৈছোঁ জলবিদ্যুৎ প্ৰকল্প থাকে বা নৈবিলাকৰ গতি প্ৰকৃতি সেই ৰাস্তাটো দি অহা যোৱা কৰোঁতে চাই আছিলোঁ তো ঘটনা হ'ল কি নেপালৰ বৃহৎ আটাইতকৈ ডাঙৰ মানে ৰিভাৰ ছিষ্টেমটো হৈছে সপ্তকোচি যিটো ৰিভাৰ ছিষ্টেম সেইটো 7খনমান মানে নৈ ধৰক অৰুণ সোণকুচি তামৰ দুধকোচি তামাকোচি এনেকৈ 7খন নৈ লগ লাগি বৃহৎ কোচি ৰিভাৰ ছিষ্টেমটো হৈছে আৰু এইখন যিখন নদী এই ভটেকুচি বুলি যিখন নদী কোচি সেইখন এই ছিষ্টেমটোত মানে অৰিজিনেল 7খন নৈৰ ভিতৰত নাই কিন্তু ইয়াৰ পানীখিনিও আল্টিমেটলি আহি সোণকুচিত আউটফল হৈছে গতিকে এইটো এটা বৃহৎ ৰিভাৰ ছিষ্টেম আৰু নেপালৰ এই ৰিভাৰ ছিষ্টেমটো মই চাই মন কৰিছোঁ তেতিয়া যে ইয়াত তাৰ নৈবিলাকৰ বেড শ্লোপটো সাংঘাতিক ধৰণে বেছি মানে তাৰ মই এতিয়া একজেক্টলি তাৰ মানে ৰেচিঅ'টো ক'ব নোৱাৰিম কিন্তু সাংঘাতিক মানে ক'ৰবাত গৈ থাকোঁতে ৰাস্তা দি গৈ থাকোঁতে নৈখন নামি অহা যিটো ৰাস্তা সেইটো স্পষ্ট দেখা যায় একদম মানে ষ্টিপ বেড শ্লোপটো সেইটো এটা কথা দ্বিতীয়তে মই তেতিয়া মন কৰিছিলোঁ যে তাৰ যিটো মানে মাউণ্টেইন ছিষ্টেমটো আমি যিটো ভাবি থাকোঁ যে বহুত শক্ত বা কিবা তেনেকুৱা নহয় আমাৰ দৰা চাহাবে বেছিকৈ জানিব সেইটো কথা মানে হয়তো ক'ৰবাত আছে কিন্তু মেক্সিমাম জেগাত নেপালৰ মানে হেৰিবিলাক খুব মই দেখিলোঁ যে থুনুকা পাহাৰবিলাক আৰু এই যে আপোনাৰ ডিপজিটেড ৰক বা এনেকুৱা ধৰণৰ শ্লাইডিং ৰক এই কাৰবাৰটো খুব বেছি সেইটো এটা কথা আৰু এটা কথা মই মন কৰিছিলোঁ যে এই তাত প্লেইন মানে জেগাৰ অভাৱ কাৰণে নেকি নৈবিলাকৰ যিবিলাক মানে দাঁতি কাষৰীয়া যিবোৰ চহৰ থাকে সেইবিলাক একদম মানে ৰিভাৰ বেডৰ ওচৰত মানে প্ৰায় মানে ৰিভাৰ এলিভেশ্যনতকৈ অলপহে ওপৰত আৰু নৈ দুই কাষে খুব মানে ঘনকৈ গঢ়ি তোলে হয়তো সেইটো ওপৰত মানে পাতিবলৈ অভাৱ কাৰণে নামি আহে এইবিলাক কথা এই গোটেই কাৰকবোৰ লগ হ'লে এটা কথা দেখা যায় যে কালি যিটো ফ্লাছ ফ্লাডটো আহিল সি যদি এই ধৰণৰ হেৰি নহ'লহেঁতেন যে এইটো ফানেল চাৰ্জিং যিটো হৈছে সেইটো হৈছে ইমান ডেভাষ্টেশ্যন নহ'লহেঁতেন 1 নম্বৰ কথা 2 নম্বৰ কথা এতিয়া এনেকুৱা হৈছে যে যিখিনি কাৰকখিনিতো অলৰেডি ডিছকাছ হৈছে সেইটো গোটেই পৃথিৱী জুৰি এইখিনি কথা এতিয়া চৰ্চা চলি আছে এইটো এভালাঞ্চ হেৰিয়াৰ পৰাই হৈ বা গ্লেচিয়েল লেক আউটব্ৰাষ্টৰ পৰাই নহওক এটা হৈছে কিন্তু কথা হ'ল কি এই যাত্ৰাপথত এই পানীখিনিয়ে যিখিনি ডিভাষ্টেশ্যন কৰিলে তাত ডেফিনেটলি হাইড্ৰ'পাৱাৰ প্ৰজেক্টটো যিকেইটা আছে তাৰ সেই যিটো ৰিজাৰ্ভাৰৰ পানী সেইখিনিও লগত লৈ আহিছে ৰিজাৰ্ভাৰটোৱে লগত লৈ ৰিজাৰ্ভাৰ মানে লগত লৈ আহিছে তাৰ ইটা বালি শিল চিমেণ্ট গাড়ী মটৰ চব লৈ আহিছে এই সকলো মিলি আৰু এটা কথা মন কৰিছে নহয় তাৰপিছত পানীটো যিটো তেখেতে কৈছে যে পানী কিন্তু তাৰপিছত নাই এবাৰ যদি ওলাই গুচি গৈছে সেই গুচি গৈছে এতিয়া মই মানে ফিল কৰোঁ যে এইটো অলপ আগতে আপুনি যিটো কথা কৈছিল যে এইটো মানে মানুহৰ অভাৰ মানে এক্টিভিটিজ যিটো হৈছে যে চাবলৈ গ'লে এতিয়া গৈ হিমালয়ান অঞ্চলতো অভাৰ এক্টিভিটি হৈ গ'ল যেনেকৈ আমাৰ সদায় এটা কথা আহে আপুনি মন কৰিবচোন মাজে মাজে ফটো কিছুমান দিয়ে ইভিন এভাৰেষ্ট মাউণ্টেইনিঙত মানে হেৰিয়াক মানে জয় কৰিবলৈ যোৱা মানুহবিলাককে লৈ যিটো এটা তাত হেৰি গঢ়ি উঠিছে তাহাঁতৰ যিকেইখন সৰু টাউনশ্বিপ আছে নামচে বজাৰৰ পৰা আৰম্ভ কৰি যিবিলাক যেনি যায় সেই জেগাবিলাক হাৰ্ডলি মানে খুব বেছি পলিউটেড হৈ গৈছে আনকি এভাৰেষ্টৰ বেছ কেম্পৰ ওপৰত মেইন ট্ৰেকতো মানুহে পলিথিন প্লাষ্টিক এইবিলাক এৰি থৈ অহা হৈছে এই গোটেই বস্তুটো মিলি এটা বৰ মানে খুব বিপদজনক অৱস্থাৰ সৃষ্টি হৈছে আৰু এনেও এটা হিমালয়ৰ যিটো আমি পাইছোঁ ক'ৰবাত যে হিমালয়ৰ যিটো মানে বিশেষকৈ হিন্দুকুচ যিটো হেৰিয়াৰ কথা কোৱা যায় তাত মানে এই আইচ মেল্টিংটো মানে যিটো হেৰি হোৱাটো গ্ল'বেল ৱাৰ্মিঙৰ কাৰণে যিটো সেইটো ৱৰ্ল্ড এভাৰেজতকৈ বেছি হয় যিবোৰ প্ৰতিবেদন আহিছে মই যিবোৰ কথা আৰম্ভণিতে মই যিবোৰ কথা ক'লোঁ সেইবোৰ প্ৰতিবেদন প্ৰকাশ পাইছে বিভিন্ন ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনে প্ৰতিবেদন প্ৰকাশ কৰিছে 2100 চনৰ ভিতৰত 80% গ্লেচিয়াৰ মেল্ট হৈ যাব যদি মেল্ট হৈ যায় 2100 চনৰ ভিতৰত বৰ সাংঘাতিক এটা অৱস্থাৰ সৃষ্টি হ'ব বিশেষকৈ হিমালয়ৰ পাদদেশৰ দেশ হ'ব আৰু দ্বিতীয়তে সেই কথাবোৰ মানে তাৰ কণ্ট্ৰিবিউটিং ফেক্টৰবিলাকতো বহুত আছে ক্লাইমেট চেঞ্জটো আছে
তাৰপিছত মই কন্ট্ৰিবিউটিং ফেক্টৰবোৰ হিমালয়ৰ হিমবাহ কিয় মেল্ট হৈছে সেই বিষয়টোলৈ আহিম আমাৰ সৈতে ডক্টৰ অজয় পল তেওঁ সংযুক্ত হৈছে অজয় পল আপোনাক স্বাগতম জনাইছোঁ ৱেলকাম টু আৱাৰ শ্ব' হি ৱাজ উইথ ৱাডিয়া ইনষ্টিটিউট অফ হিমালয়ান জিঅ'লজি ডক্টৰ পল can you hear me he has joined from Dehradun so we are speaking in Assamese so I'll jump to English now so tell us what do you think can we attribute to some seismic activity for the disaster we have seen in Nepal or there could be other man-made regions what is your take sir I'll connect you to just I'll punar apunar chole ahim there's an issue with the audio let me fix it first and I'll come back to you just give me a moment I'll come back to you there's an issue with audio probably you are mute on your side just check once I'll come back to you মই যাব বিচাৰিছো আমাৰ সৈতে সংযুক্ত হৈ আছে যোৰহাটৰ পৰা আমাৰ সৈতে সংযুক্ত হৈ আছে ৰাজীৱ লোচন ডেকা ডাঙৰীয়া আপোনাৰ কি প্ৰতিক্ৰিয়া নেপালৰ সেই ইয়াৰ আগতে আপুনি সংযুক্ত হৈ আছিল আমি উজনি অসমৰ কথা পাতিছিলো আৰ্লি ৱাৰ্নিং সিস্টেমৰ কথা পাতিছিলো কিন্তু নেপালত যি বিভীষিকা আমি পৰিলক্ষিত কৰিলো নেপালত কিন্তু আৰ্লি ৱাৰ্নিং সিস্টেমৰ অৱকাশে নাছিলে গতিকে নেপাল সন্দৰ্ভত আপুনি কি ক'ব বতৰ বিজ্ঞানৰ কিমান স্কোপ আছে লং টাৰ্মত বা তাৎক্ষণিকভাৱে এনে ধৰণৰ ঘটনাবোৰৰ আগজাননী দিয়াৰ দিশত আৰু সামগ্ৰিকভাৱে এনেকুৱা কিয় হ'বলৈ পাইছে এন্থ্ৰোপোনেজিক কাৰণ কি হ'ব পাৰে হয় বৰা নমস্কাৰ দুৱৰা ছাৰ আৰু পূজাৰী ছাৰে যোৱাকালি হৈ যোৱা নেপালৰ যেটো বিধ্বংসী মানে লেণ্ডস্লাইড আৰু বানপানী ফ্লাছ ফ্লাড হ'ল তাৰ কাৰণটো তেওঁলোকে দিছে আৰু ৰিসেন্টলি আমাৰ যেটো ইন্টাৰনেশ্যনেল সেন্টাৰ ফৰ ইন্টিগ্ৰেটেড মাউণ্টেইন ডেভেলপমেন্ট আইচিমত বুলি কওঁ তেওঁলোকে ৰিসেন্টলি এটা কাৰণ দিছে যে তাত আইচ ৰক এভালেন্স এটা হৈছিলে আৰু এই আইচ ৰক এভালেন্সটো আহি কি কৰিছিলে এখন ট্ৰিবিউটৰি আছিল লেণ্ডে খোলা বুলি কয় এই ট্ৰিবিউটৰি অফ ভটেখচি ৰিভাৰ এই ভটেখচি ৰিভাৰত তাৰমানে কি হয় তাত ব্লক কৰি দিছিলে আইচটো নামি আহিছিলে ব্লক কৰি দিছিলে হিউজ ভলিউম অফ ৱাটাৰ সৃষ্টি হ'ল আৰু তাৰ ষ্টিপটো ইমানে বেছি তাৰমানে হি এটা ফানেলিং কৰি পূজাৰী ছাৰে কৈছে তাৰমানে দুইফালে ইমান ৰকি মানে বেৰিয়াৰ আছে হি তাৰমানে এটা ফানেলৰ নিচিনা তললৈ নামি আহিলে খুব জোৰেৰে আৰু আমি দেখিছোঁ তাত মানে যেটো পানীৰ উচ্চতা 7 পৰা 9 মিটাৰ ওপৰলৈকে গৈছিলে এতিয়া কথাটো হ'ল কি তাৰমানে যে গ্লেচিয়াৰ বিলাক আমাৰ যেটো হিমালয়ান ৰিজন আছে এই হিমালয়ান ৰিজন ইজ নন ফৰ গ্লেচিয়াৰ্স আপুনি যদি চাই এন্টাৰ্কটিকা আৰু গ্ৰীনল্যাণ্ডত আমাৰ মোটামুটি আমাৰ যে পাৰ্মাফ্ৰষ্ট বা গ্লেচিয়াৰ আছে এটো 98% আৰু বাকি যি 2% আছে সেইখিনি আমাৰ হিমালয়ান অৰিজিন আমাৰ হিমালয়ান গ্লেচিয়াৰ 0.77% তাৰ পাছত আপোনাৰ নৰ্থ আমেৰিকা আৰু সাউথ আমেৰিকা গতিকে আমি অলমোষ্ট তাৰ মানে নন পোলাৰ ৰিজনত আমি এটা মেজৰ আমি মানে ৰিসোৰ্স ফৰ গ্লেচিয়াৰ্স হিমালয়ান ৰিজনটো এটা কথাটো হ'ল কি তাৰমানে বিশ্ব গোটেই পৃথিৱীতে আপোনাৰ উষ্ণতা বাঢ়িছে উষ্ণতা বাঢ়িছে যোৱা শতিকাটোত যদি আমি চাওঁ তেতিয়াহ'লে উষ্ণতা বাঢ়িছে প্ৰায় 1 ডিগ্ৰী সেন্টিগ্ৰেড কিন্তু বিজ্ঞানীসকলে বতৰ বিজ্ঞানীসকলে তেওঁলোকে ডিটাৰমাইন কৰিছে যে আমাৰ হিমালয়ান ৰিজন যেটো আছে হিমালয়ান ৰিজন যেটো তাপমাত্ৰা বাঢ়িছে হি যোৱা দুটা দশকত তাৰ মানে আপোনাৰ প্ৰায় 0.6 ডিগ্ৰী সেন্টিগ্ৰেড পাৰ ডিকেড বাঢ়িছে গতিকে আমাৰ ভাৰতবৰ্ষৰ বাকি অংশৰ তুলনাত আমাৰ হিমালয়ান ৰিজন যেটো টেম্পাৰেচাৰ বাঢ়িছে হি প্ৰায় ডাবল যেতিয়া ডাবলকে বাঢ়িলে কি হ'ল আপোনাৰ যেটো হিমবাহ বিলাক আপোনাৰ গলিবলৈ আৰম্ভ কৰিছে এক নম্বৰ কাৰণ দ্বিতীয় কানেকশনটো হ'ল কি যেতিয়া আপোনাৰ হিমবাহ বিলাক গলিবলৈ আৰম্ভ কৰে তেতিয়াহ'লে তাৰ মাজত থুপ হৈ থকা যিবিলাক জীৱাশ্ম আছিলে বা যিবিলাক আপোনাৰ কাৰ্বন ডাই অক্সাইডৰ মেটেৰিয়েল আছিলে বা মিথেন আছিলে সেই গেছবিলাক আপোনাৰ ৰিলিজ হৈ গ'ল আৰু হি আমাৰ যেটো গোলকীয় উষ্ণতা বৃদ্ধিৰ এটা মানে আমাৰ কি হয় যেটো গ্লোবেল ওয়াৰ্মিং আমাৰ যেটো গ্ৰীণ হাউস গেছ বুলি কয় কাৰ্বন ডাই অক্সাইড আৰু মিথেন হি সেই ৰিজনটোৰ পৰা হি এটমস্ফিয়াৰত এৰি দিব আৰম্ভ কৰিলে 3 নম্বৰ কথাটো হ'ল কি যে গ্লেচিয়াৰ মেল্টিং যেতিয়া হ'ল মেল্টিং হোৱাৰ কাৰণে কি হ'ল আপোনাৰ এতিয়া আমাৰ যদি চাওঁ আমাৰ যদি
এভাৰেজ ডেপ্থ অফ গ্লেচিয়াৰ্ছ ইন হিমালয়ান ৰিজন তেতিয়া যদি চাওঁ আমাৰ প্ৰায় 0.5 কিলোমিটাৰ এভাৰেজ ডেপ্থ। এতিয়া এভাৰেজ ডেপ্থটো 0.5 কিলোমিটাৰ 500 মিটাৰ, গতিকে চবতেতো আপুনি 500 মিটাৰ নাপায়, কিছুমান আপোনাৰ 20 মিটাৰো আছে, আপোনাৰ কিছুমানত 10 মিটাৰো আছে। গতিকে যিবিলাক চেল' ডেপ্থৰ গ্লেচিয়াৰ্ছ আছে সেইবিলাক গলিবলৈ আৰম্ভ কৰিছে অতি সোনকালে। তাৰপাছত কি হ'ল, যেতিয়া গলোতে তাৰ যিটো ৰকি ছাৰ্ফেচ আছিলে তলৰ ফালে সেইটো উন্মুক্ত হৈ পৰিলে। যেতিয়া উন্মুক্ত হৈ পৰিলে তাত যিটো ৰেট অফ ৱাৰ্মিং তাত বহুত বেছি, আৰু সি যিটো আপোনাৰ গ্লেচিয়াৰ মেল্টিং সেই মেল্টিং ৰেটটো ফাৰ্ডাৰ এক্সেলাৰেট কৰিলে। 3 নম্বৰ কথাটো হ'ল কি, তাৰমানে আপোনাৰ আমাৰ এলবিডো, আমাৰ আগতে তাৰমানে কি আছিলে, যেতিয়া আপোনাৰ এলবিডো মানে আমাৰ বিচ্ছুৰিত বা আপোনাৰ যিটো আমি স্কেটাৰ্ড বেক বুলি কওঁ চলাৰ ৰেডিয়েশ্যন, আমাৰ যিটো হোৱাইট ছাৰ্ফেচ স্ন'বিলাকৰ পৰা প্ৰায় 90% ৰেডিয়েশ্যন সি তাৰমানে বাউন্স বেক কৰি পঠিয়াই দিয়ে এটমস্ফিয়াৰলৈকে। যেতিয়া এই যিটো ৰকি ছাৰ্ফেচ বা আপোনাৰ যিটো বিয়াৰ চইলবিলাক যেতিয়া এক্সপ'জ হ'বলৈ ধৰিলে, সি 90% হিট এবজৰ্ব কৰিব ধৰিলে। ইনষ্টিড অফ স্কেটাৰিং বেক সি তাৰমানে এবজৰ্ব কৰিলে। গতিকে এই প্ৰক্ৰিয়াটোৰ কাৰণে হিমালয়ত আপোনাৰ উষ্ণতা বৃদ্ধিৰ যিটো ৰেট অফ ইনক্ৰিজ বা মেগনিচিউড সেইটো বহুত বেছি বৃদ্ধি হ'বলৈ ধৰিলে। আপুনি সুধিছে আৰ্লি ৱাৰ্ণিং ছিষ্টেমৰ, মই পুনৰ আপোনাৰ ওচৰলৈ আহিম। মই পুনৰ আপোনাৰ ওচৰলৈ আহিম। এইবাৰ মই আৰ্লি ৱাৰ্ণিং ছিষ্টেমৰ কথাও ক'ম, আপোনাক সুধিম, আৰু তাৰ লগতে গ্লেচিয়াৰ যিবোৰ ইষ্টাৰ্ণ হিমালয়ত আছে সেইবোৰ যদি অনুৰূপ ধৰণে গ'লে আমাৰ ৰিভাৰ ছিষ্টেম আছে, সেই ৰিভাৰ ছিষ্টেম বা নদী প্ৰণালী আছে, সেই নদী প্ৰণালীত কি প্ৰভাৱ বিস্তাৰ কৰিব, গুৰুত্বপূৰ্ণ কথা। যদিও বা চেণ্ট্ৰেল হিমালয়তে মেক্সিমাম গ্লেচিয়াৰ্ছবোৰ আছে, ইষ্টাৰ্ণ হিমালয়ত কম আছে, যদিহে সেইবোৰ অনুৰূপ ধৰণে গলিছে আৰু গ্ল'বেল ৱাৰ্মিঙৰ কাৰণে গলিছে, আৰু গলাৰ পিছত যিখিনি আমি তাত প্ৰভাৱ বিস্তাৰ হৈছে সেইখিনিয়ে কিমান অপকাৰ কৰিব সেই বিষয়ে সুধিম মই ডক্টৰ পল। তেওঁৰ সৈতে মোৰ যি কানেকশ্যন তেওঁ আমাক শুনা পাইছে এতিয়া। ৱেলকাম টু আৱাৰ শ্ব' ডক্টৰ পল। আই ৱাজ আস্কিং ইউ, can we attribute to any seismic activity for the disaster we saw in Nepal, or there could be any other man-made reason? What is your take, sir? Yes, actually, the zone where temporary debris dam or impounding zone was there, it was triggered heavily by the ice and rock slide. Initially, USGS and other agencies thought that this is an earthquake, but later it has been found that it wasn't an earthquake, it was a rock and ice slide. And it was the area Langtang Liring, which is 44 kilometers from the temporary debris dam impounding zone. So what happened exactly is that there is a ice along with the rock which slided, which was 44 kilometers from the temporary dam side. Temporary dam means there was an accumulation of small quantity of water, which we can say that it is a lake, but the heavy ice mass and along with the rock, it slided down to that region, and that triggered the heavy mass to flow down along with the rock and along with the debris in the soil. This is the basic reason of the devastation. That is the basic reason of the devastation. If we delve deeply, do you see any other reason like melting of glaciers which resulted that ice rock to fall down? Okay, fine. This is also a contributing factor because nowadays the melting of the ice is more often, it is more in quantity, due to which there is a formation of smaller lakes. It happened in 21 in Chamoli region and where in Reni also. It happens now more frequently in more of the regions. This is also a thing that the melting of the ice, it accumulates, and that accumulated water, it gushes down. But here what has happened is there was a region at Lende Khola where there was a temporary debris dam and impoundment zone was there. But I agree that it was due to the melting of the ice, but why it ascertained a bigger volume and why there was so much of debris which flows down? The reason was that there is an ice rock avalanche, due to which this has triggered and down into the devastation zone of Temure Resuvagati, where there is a devastation. It reminds me of Dharali type disaster. So it contributes, but
in this case, the major reason is, to me, it seems, because now the seismic signature is clear now that it wasn't an earthquake. It was the slide of the rock and the ice, which gives some signature of the movement, and it has been recorded. Okay, I'll come back to you again. You said there was no earthquake, although there was seismic activities recorded initially. তাৰ পিছত দেখা পোৱা গ'ল ৰক স্লাইড কৰি তললৈ আহিছিল, যাৰ পৰিপ্ৰেক্ষিতত আমি সেই বিভীষিকাটো পৰিলক্ষিত কৰিলোঁ। আমাৰ সৈতে বিনোদ শৰ্মা সংযুক্ত হৈ আছে নাজিৰাৰ পৰা। विनोद जी बताइए, आप अभी असम में हैं, तो नेपाल का हाल कैसा है? वेयर आर यू फ्रॉम? आप जहाँ से हैं, इज इट वेरी क्लोज टू द साइट ऑफ द डिजास्टर? लोग कैसे हैं, क्या? Namaste, it's me, Vinod Sharma. I'm working in the Scientology disaster response from 2010. Yeah, the place where the floods happens, it's a little bit far from the Kathmandu. I'm living in the Kathmandu, okay, but I get always be updating data from the Rasua and the Nuakot, which is one worstly affected area. That is mostly happened due to the glacier. You know, that's climate change. Already there's Sir Ajay Paul and all the teams have already said that's one. Okay. The scientists also have claimed that that thing is happened due to the climate change. Is the parts of begin from the climate change? Fine. Do you see massive commercialization in Nepal, जिसके वजह से काफी ज्यादा नेचर को इफेक्ट हुआ है? हाँ, अभी आप देख सकते हैं ना, ये डिजास्टर जो नेपाल पे ज्यादातर हो रहा है वो हिमालय रीजन से भी होके आता है ना। अब आइस जब स्नो मेल्टेड हो जाता है तो क्या होता है, वो स्नो जहाँ पे लेक होता है, बड़ा लेक पे जाके वो एवलेंस, जब स्नो एवलेंस होता है ना, वो प्रेशर होता है, वो लेक को प्रेशर करता है। जब लेक प्रेशर होगा ना, तो वो वाटर निकलने की जगह जो है वो उधर पूरा हार्डली प्रेशर करेगा, वहां से ब्लॉक फूट जाएगा। ये आउटब्रश हुआ है। आउटब्रश होने के कारण क्या हुआ, वो आई अंडरस्टैंड। अभी एक चीज बताइए, आप भी एनजीओ से जुड़े हुए हैं, वॉलंटियर्स रेस्क्यू ऑपरेशन कैसे चल रहा है? हाउ इज द रेस्क्यू ऑपरेशन गोइंग ऑन ओवर देयर? फर्स्ट अभी देखिए, इतना बैड सिचुएशन है, मोर देन 270 डेड बॉडी ऑलरेडी बीन हैव बीन टेक आउट फ्रॉम द रिवर, या that is by all the teams of Nepal Army, police and APFs. And I just today mornings have the talk with the ministry who are working closely with the rescue teams. My teams are also in the disaster places now in different regions. I'm keep continue coordinating with them to keep continue to work in the ground. The ground abhi bhi more than thousands and thousands people jo hai pata nahi hai unka abhi bhi not in the communications. As in, if you see in the China side, वो जहाँ पर कस्टम था ऑफिस, आपने वीडियो देखा होगा, वहाँ पे more than 1400 people are reported missing across the affected, and that region, it is in the part of the China. कैजुअलिटी आपको कितना लगता है? कैजुअलिटी कितना हो सकता है? अभी देखिए, एक्चुअल डाटा जो अभी हमें मिला है, मैं एक घंटे के आगे जो मुझे मिला था, एटलीस्ट more than 359 people have been lost their lives. अभी 270 का डेड बॉडी मिल चुका है, वो रिवर से निकाल चुका है, क्योंकि रात के समय अब रेस्क्यू नहीं हो सकता है। वो नदी पे बह के, वो नीचे का जो नियर इन द बॉर्डर ऑफ इंडिया, जिसे हम नारायणी नदी जहाँ पे बह के जाता है, वो बाद में इंडिया पे कनेक्शन होता है, उधर से भी डेड बॉडी निकाल रहा है। अभी देखिए, ऊपर से आया हुआ डेड बॉडी वो नीचे से जाके निकल रहे हैं लोग। तो अभी रेस्क्यू, वो जो डेड बॉडी का रेस्क्यू हो रहा है। अभी देखिए, जितना भी अभी मेरा साथ जो दोस्त काम कर रहा था नाजिरा पे, उनका अपना फैमिली भी चला गया। हाँ, उनका अपना 4 लोग गया, 2 लोग का डेड बॉडी मिला, 2 का नहीं मिला, क्योंकि जो मड आया था ना, ये रिवर के साथ मड एंड जो रॉक आया था, वो पूरा घर को बंद करके चला गया। जैसे यहाँ पे एक चीज बताइए, आपके साथ जो साथी था, उनके भी फैमिली के 4 लोग, अभी 2 लोग मिसिंग हैं और 2 का डेड बॉडी रिकवर हुआ है। वेरी सैड, माय कंडोलेंसेस टू योर फ्रेंड। आप अभी नाजिरा में हैं, जो आप माद नाजिरा में देख रहे हैं, व्हाट इज द डिफरेंस? उतना सेडिमेंट अभी नाजिरा का भी जो ये है, जहाँ पर मैं गया, नेपाल कुटी पे एरिया जहाँ से रिवर आया, वो फ्लो हो रहा है, डिको रिवर, ये भी एक क्लाइमेट इफेक्ट का ही असर है।
क्योंकि जो लैंडस्लाइड हुआ, हाँ लैंडस्लाइड होने पर ही इसी का इफेक्ट हुआ. सेम थिंग्स इन द नेपाल ऑल्सो आप देख सकते हैं. ये कोई डिफरेंस नहीं है. जब भी रिवर ब्रस्ट होके आता है ना, वो कारण कुछ वो नेचुरली होता है. ओके ओके जी, मैं I'll come back to you again. मैं आपके पास फिर से आऊँगा. आपके जो साथी हैं उनके भी फैमिली से दो लोग मिसिंग हैं और 2 का डेथ हुआ है. आई एम सो सॉरी, माई डिपेस्ट कन्डोलेन्सेस. I'll come back to you again. মই ভগতপ্ৰাণ দুৱৰা ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ. এতিয়া এইবাৰ আপুনি মোক এই গ্লেচিয়াৰ মেল্টৰ বিষয়টো অকণমান আপোনাৰ পৰা জানিব বিচাৰিম. হিমবাহ গলিবলৈ আৰম্ভ কৰিছে বা বিগত 3-4টা দশকত মানৱসৃষ্ট কাৰণৰ কাৰণে হিমবাহ গলিছে, যাৰ পৰিপ্ৰেক্ষিতত যিবোৰ আমি দেখিছোঁ বা যিবোৰ প্ৰলয় আমি দেখিছোঁ তাৰ কাৰণ অন্যতম কাৰণ হ'ব পাৰে নেকি, বা অনাগত সময়ত এই প্ৰলয়বোৰৰ ফ্ৰিকুৱেঞ্চি বৃদ্ধি হ'ব নেকি? এটা কথা আপুনি ইতিমধ্যে কৈছে যে আমাৰ যিটো গ্লোবেল ৱাৰ্মিং হৈছে, হয়, সেই হিচাপে যদি আমি চাওঁ, আমি যিটো ৰেটত আমাৰ গ্লোবেল টেম্পাৰেচাৰ ইনক্ৰিজ হৈছে তাতকৈ বহুত অধিক হাৰত হিমালয়ত হৈছে. আৰু এই হিমালয়ত হোৱা ইতিমধ্যে কেইটামান ফেক্টৰ কৈছে আমাৰ ডেকাই ডাঙৰীয়াই. তো ইয়াতে সেইখিনিৰ লগত মই আৰু এটা যোগ কৰিব বিচাৰিছোঁ. তেখেতৰ লগত মই সম্পূৰ্ণ সহমত আছে. তাৰ লগত মই দুটামান যোগ কৰিব বিচাৰিছোঁ. এইটো হৈছে যে আমাৰ যিটো হিউমেন প্ৰেছাৰ, আমাৰ যিটো মানে কমাৰ্চিয়েলাইজেশ্যন অফ দ্য হিমালয়াজ, এইটো আমাৰ কিন্তু হৈ গৈছে. এটা যেনেকৈ আমাৰ ডক্টৰ পল নেপালৰ হয় বিনোদ শৰ্মা শৰ্মা ডাঙৰীয়াই কৈছে. তো এতিয়া মানে এই যে ভেলীবিলাকত মানুহৰ ইমান পপুলেশ্যন হৈছে, সেইটো মানে টুৰিজিমৰ কাৰণে হৈ আছে. টুৰিজিম ডেভেলপমেণ্টটোতো বহুত বেছি হৈছে. প্লাছ যেতিয়া আমি এনেকুৱা ধৰণৰ কৰিছোঁ, আমি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাম কৰিছোঁ, ৰাস্তা ঘাট বনাইছোঁ. গতিকে এই যে ৰাস্তাবিলাক বনাইছোঁ, ৰাস্তা বনোৱাটোৰ পৰাও আমি যে তাৰ যদি ফৰেষ্টবিলাক নাইকিয়া কৰিছোঁ, ৰাস্তাবিলাকত ব্লেক টপিং কৰিছোঁ, যিবিলাকৰ কাৰণে তাত হিট এবজৰ্পশ্যনটো বেছি হৈ গৈছে. মানুহ যেতিয়া পপুলেশ্যন বাঢ়ি যায়, আমি ৰুম এটাতে যদি মানুহ 10জন বহি থাকোঁ, ৰুমত গৰম হৈ যায়. তাতে ইমান মানুহৰ যাহ হৈছে, গাড়ী ঘোঁৰা যোৱা কৰিছে, কাৰণ টুৰিজিমটো ডেভেলপ হৈছে. গতিকে তাৰ যিটো নেচাৰেল মানে যিটো ছিষ্টেম, এই যে প্ৰিষ্টিন যিটো এনভাইৰনমেণ্ট, সেইটো কিন্তু তাত এফেক্ট হৈছে. অকল সেইটো তাত বুলিয়েই নহয়, এণ্টায়াৰ হিমালয়ান বেল্টত হৈছে. আমি নাজানো নেপালত দেখা পাইছোঁ, সেইটো অৰুণাচলতো হৈছে, আমাৰ যেতিয়া উত্তৰাখণ্ডতো হৈছে, কাশ্মীৰতো হৈছে, আমাৰ গোটেই জেগাবিলাকত কিন্তু আমি ক'ৰবাত এটা এই নেচাৰেল ছিষ্টেমটো যাতে ডিষ্টাৰ্ব নহয়, তেনেকুৱা ধৰণে তাক প্ৰিজাৰ্ভ কৰাৰ এটা ব্যৱস্থা আমাক দৰকাৰ আছে. আমি এতিয়া এভাৰেষ্টত উঠাটো আমাক কম্পিটিশ্যন মানে ইমান বাঢ়ি গৈছে, ইমান মানুহ মানে এভাৰেষ্টলৈ যাবলৈ দিছে, এভাৰেষ্ট গোটেই পলিউশ্যনৰ ভৰি গৈছে. গতিকে এই বস্তুবিলাক যে আমি চব আমি যে কওঁ আমি ডেভেলপমেণ্ট লাগে, ডেভেলপমেণ্টটো কিমানলৈ লাগে, হুৱে ইজ দ্য এণ্ড অফ ইট? মই ধনী হ'ব লাগে, মোক কিমানলৈ ধনী হ'ব লাগে, কিয় হ'ব লাগে? আমাৰতো এটা আমি ছাষ্টেইনেবল ডেভেলপমেণ্টৰ যিটো কথা কৈছোঁ, এখনেই পৃথিৱী. গতিকে আমি সেইখিনি বস্তু কিন্তু আমি চোৱাটো দৰকাৰ আছে. আৰু মই ভাবোঁ যে এই কথাবিলাক আছে. আৰু আজি এই নদীখনৰ যিটো আমি কথা কৈ আছোঁ, ত্ৰিচুলীখন সৰু নদী আচলতে. আপোনাৰ যদি বেড লেভেলটো যদি বেডৰ যিটো উইথটো যদি চাই, মই দেখিছোঁ মেপত চাই পেলাই, সেইটো 50 মিটাৰতকৈ বেছি নহয় সেইখন. আৰু সেই নদীখন যিটো ফানেলিঙৰ কথা আমাৰ দাদাই কৈছে, মানে ইমান নেৰ', সেইটো কাৰণে তাত মানে পানী আহিছে একদম পূৰা এটা ডিভাষ্টেশ্যন লৈ আহিছে. তললৈ অহাৰ লগে লগে কিন্তু আমাৰ যেতিয়া সেই স্প্ৰেড আউট হৈ গ'ল, মানে ইণ্ডিয়াত সোমোৱাৰ লগে লগে, তেতিয়া তাৰ লাহে লাহে তাৰ এনাৰ্জিটো ডেচিপেট হৈ গ'ল. সেই তাৰ যিটো বিহাৰ উত্তৰ প্ৰদেশত আমি ইম্পেক্ট দেখা নাপালোঁ. আৰু এইটো চাওক, এইটো কিন্তু গ্লেচিয়াৰ ভলিউমটো কোনেও এতিয়ালৈকে হিচাপ দিয়া নাই, কিন্তু আপুনি গোটেইখিনি যদি চাবলৈ হয়, পানীৰ ভলিউমটো কিন্তু সিমান নহয়. এইটো যদি ডাঙৰ যদি কিবা এখন যদি হ'ল হয়, ডাঙৰ লেক এটা যদি কেনেবাকৈ ভাঙিলে হয়, তেতিয়াহ'লে কিন্তু ডেভাষ্টেশ্যনটো মানে বহুত ইয়াতকৈ বহুত গুণ বেছি হ'ব পাৰিলে হয়. এতিয়া আমি কৈ আছোঁ যে আমি যে এতিয়া চাওক, ইয়াৰে যিটো এভালাঞ্চ হ'ল, গ্লেচিয়াল হ'ল আউটবাৰ্ষ্ট হ'ল, তো এনেকুৱা ধৰণৰ কাৰণে আমি তাতে থকা কেছকেডিং যিবিলাক ডেম আছিলে, আমি সেইবিলাকত এফেক্ট কৰিছে.
আজি আমি কিন্তু নৰ্থ ইষ্টতো আমি তেনেকুৱা ধৰণৰ কৈছোঁ আমি নৰ্দাৰ্ণ ইণ্ডিয়াটো আছে আমাৰ তেনেকুৱা ধৰণৰ বহুত আছে তাত যদি এনেকুৱা ধৰণৰ এফেক্ট হয় তাত যদি ডেমবিলাকৰ যদি হ'বলৈ হয় কিবা কাৰণত ইয়াত যিটো এফেক্ট হৈছে এইটো যদি হ'বলৈ পাৰে পূজাৰীয়ে ভালকৈ ক'ব পাৰিব তেতিয়া আমাক কি হ'ব এতিয়া সোৱণশিৰি গ্লেচিয়েল ৰিভাৰ গ্লেচিয়েল ৰিভাৰ সোৱণশিৰিটো আমি এটা হেৰি কৰিছিলোঁ ষ্টাডি কৰিছিলোঁ তো আমি 352 গ্লেচিয়াৰ আমি তাত আইডেণ্টিফাই কৰিছিলোঁ আৰু তাত মই পাহৰিছোঁ একজেক্টলি কিমানটা মই আপোনাক যদি ক'বলৈ যাওঁ 52টা ভেলি গ্লেচিয়াৰ মানে গ্লেচিয়াৰ লেক আছিলে আমি সোৱণশিৰি যিটো কেচমেণ্ট আছে সৰু সৰু 52টা আমি লেক পাইছিলোঁ তাতে আৰু তাতে আমাৰ পাই আছিলোঁ 390টা গ্লেচিয়াৰ পাইছোঁ 390টা গ্লেচিয়াৰ গতিকে সেই ধৰণৰ অনুৰূপ ধৰণৰ বিভীষিকা হয় ভাৰতত যদি আপুনি যদি গ্লেচিয়াৰ কৰে 7500 মানে আছে ভাৰত বুলি ক'লে হিন্দুকুশ গোটেই সেইখিনি হ'লেতো বহুত হৈ যাব সেইখিনি হ'লেতো প্ৰায় হয় 60000 মান হৈ যাব সেইখিনি ধৰিলে কাৰাকোৰাম হিন্দুকুশ আৰু কাৰাকোৰামত বহুত আছে আচ্ছা ভাৰত বুলি কৈছে আপুনি নেপাল আৰু পাকিস্তান আমাৰ ইণ্ডিয়ান পাৰ্টটো কৈ আছে মানে কৰি পেলাই আৰু প্ৰায় ইয়াতে আমাৰ প্ৰায় 6000 মান আছে আমাৰ ইষ্টাৰ্ণ হিমালয় অৰুণাচলত 6000 মান 6000 মান গ্লেচিয়াৰ আছে আৰু সেই গ্লেচিয়াৰবোৰ গলি অৰুণাচলত গ্লেচিয়েল লেক আছে হেৰি 1500 ওপৰত আছে 1500 গ্লেচিয়েল লেক আছে গতিকে সেই গ্লেচিয়েল লেকবোৰ সেই ধৰণে থুনুকা আৰু সেইবোৰো আৰু ত্ৰিচুলি যিখনত এতিয়া হ'ল সেইখনৰ কেচমেণ্টত 200 নেপালত 2000 আছে হয় গ্লেচিয়েল লেক আৰু ত্ৰিচুলিত 242টা আছে 242টা গ্লেচিয়েল লেক আছে 242 গ্লেচিয়েল লেক আছে হয় হয় মই পুনৰ আপোনাৰ ওচৰলৈ আহিম গতিকে অনুৰূপ ধৰণৰ আশংকা বা অনুৰূপ ধৰণৰ ইষ্টাৰ্ণ হিমালয়টো অনুৰূপ ধৰণৰ ঘটনা ঘটিব পাৰে পুনৰ কৈছোঁ থুনুকা হিমালয় গতিকে মানৱৰ হস্তক্ষেপত ৰুদ্ৰমূৰ্তি হিমালয়ে ধৰিছে গতিকে গ্লেচিয়াৰবোৰ আমাৰ জীৱনৰেখা সেইবোৰ গলিবলৈ আৰম্ভ কৰিলে কিন্তু অনুৰূপ ধৰণৰ বিভীষিকা আমি আন জেগাতো দেখিম বা ডাঙৰ কথাটো পূজাৰী ডাঙৰীয়া এই মুহূৰ্তত যি এক পৰ্যায়ে আমি পাইছোহি আজি উপনীত হৈছোঁ ৰিভাৰ্চেবল নেকি আমি প্ৰতিকাৰ ইয়াৰ বিচাৰিব লাগে বা সেইবোৰ কৰিব নালাগে হিমালয়ত ক্ষয়ক্ষতি আমি কৰিব নালাগে হিমালয়ত আমি কনষ্ট্ৰাকশ্যন কৰিব নালাগে কৈ আছোঁ কিন্তু যিখিনি কৰিলোঁ সেইবোৰতো ৰিভাৰ্চেবল আমি নষ্টই কৰিলোঁ গতিকে এতিয়া সহাৱস্থান আমি নিজৰ নিৰাপদ স্থানলৈ যোৱাই ভাল কি কয় এতিয়া ঘটনাটো এনেকুৱা ধৰক অকল হিমালয় বুলিয়ে নহয় চবতে ৰিভাৰ্চেবল আজি দিখৌ ক্ষেত্ৰত যিটো হ'ল সেইটোও তেনেকুৱা একে কথাই মানে যিমান পৰিমাণৰ নষ্ট হ'ল সেইখিনি আমি কেনেকৈ ঘূৰাই আনিবতো নোৱাৰিম দ্বিতীয় কথা আমাৰ দুৰাচাৰে যিটো কথা ক'লে যে হোৱাট ইজ দ্য এণ্ড অফ দ্য ডেভেলপমেণ্ট হোৱাট ইজ দ্য এণ্ড অফ দ্য কমাৰ্চিয়েলাইজেশ্যন এণ্ড নহ'লেও ক'ৰবাততো কণ্ট্ৰল লাগিব যিটো কাৰণে আমি ভাবিছোঁ যে এই নেপালৰ ক্ষেত্ৰত যিটো হ'ল যে তেওঁলোকেও ইমান বেছি পৰিমাণে গোটেই মানে চব ভেলিতে তেওঁলোকৰ কনষ্ট্ৰাকশ্যন চবতে প্ৰত্যেকটো ইঞ্চিকৈ ব্যৱহাৰ হৈছে এক্টিভিটিজ হৈছে বিশেষকৈ ৰাস্তা মই এটা ৰাস্তা উদাহৰণ দিব মাজতে এবাৰ ভাবিছোঁ দেই মই আগতে অহা যোৱা কৰোঁতে এই কাঠমাণ্ডুৰ পৰা যিটো ৰাস্তা মানে ওপৰলৈ গৈছেগৈ সেইটো আমাৰ সেই ৰাস্তাটো আচলতে আহি আমাৰ শিলিগুৰিতো ওলাইছেহি প্ৰায় বহুত কিলোমিটাৰ ৰাস্তা এটা বিশাল পাহাৰ গোটেই পাহাৰটো এইফালে সোণকুচি নৈখন আছে এইফালে গোটেই পাহাৰটো বান্ধি পেলালে খালি ৰক বল্টিং আৰু শ্বৰ্ট ফিটিং কৰি ডাঙৰ ডাঙৰ নেট লগাই গোটেই পাহাৰটো বান্ধিছে এটা ৰাস্তা বনাবৰ কাৰণে অৰুণাচলতো দেখিছোঁ তেনেকুৱা গতিকে এই এটা সমগ্ৰ পাহাৰ যদি ৰক বল্টিং আৰু শ্বৰ্ট ফিটিং কৰি বান্ধি পেলাই তাতো এণ্ড নাই এইবিলাকতো মেটেৰিয়েল বস্তু ক্ষয় যাবই কেতিয়াবা পাহাৰ খহিবই এইটো কিমান দিন ৰাখিব তাৰ গছ গছনিখিনিয়ে কাটি পেলালে তো এতিয়া ঘটনা হৈছে কি আমাৰ ভৱিষ্যতটো যিটো আহি আছে আমি চব কথাতে আমি এতিয়া নেপালত এইটো হ'ল যিটো হ'লতো এই নেপালৰ যে সেই যে হাইড্ৰ' প্ৰজেক্টকেইটা যিকেইটা ভাঙি লৈ গ'ল মই নিজেও হাইড্ৰ' পাৱাৰ প্ৰজেক্টৰে মানুহ হ'লেও মই এতিয়া কথাখিনি ডিপলি ভাবোঁ যে এই যে নেপালৰ হাইড্ৰ' পাৱাৰ প্ৰজেক্টকেইটা ভাঙি লৈ গ'ল তাত যেতিয়া প্ৰজেক্ট ৰিপৰ্ট বনাইছিলে তাত যেতিয়া ফিজিবিলিটি ৰিপৰ্ট বনাইছিল তেতিয়াওতো তাক অল প্ৰুফ বুলি ভাবিছিল চবে ভাবিছিলনে যে আমি ষ্টাডি কৰিছোঁ পানী ইমানেইহে আহিব ইমান পানী আহিলে এইটো ছেফ সিমান পানী আহিলে সিমান ছেফ ডেম ব্ৰেক হ'লে এইটো ছেফ সেই ধৰণৰ এটা ফৰ্মুলা ষ্টাডি কৰি লৈছে সেই কথাবোৰ আমি আমাৰ ইয়াতো কৰিছোঁ
আমি যেতিয়া NHPC কৰিছোঁ আমি যেতিয়া PMF ষ্টাডি কৰোঁ প্ৰবেবল মেক্সিমাম ফ্লাড যেতিয়া ষ্টাডি কৰোঁ আমি এটা ডাটা লৈ ষ্টাডি কৰোঁ যে 50 বছৰৰ ডাটা আনি তাক ষ্টাডি কৰোঁ তাক ইণ্টাৰপোলেট কৰোঁ কিবা কৰোঁ মেনিপুলেট কৰোঁ মাজে মাজে কৰি থাকোঁ কিন্তু কথা হৈছে কি সেই পানীটোতকৈ আৰু কেতিয়াবা বেছি পানী নাহিব নেকি এতিয়াতো এইকেইটা ফেইল কৰিলে ষ্টাডি আছিলে সেইবিলাকতো ফেইল সেই পানীটোতকৈ আমাৰ বেছি পানী নাহিব নেকি এইটো নেপালত দেখুৱাই দিলে তেওঁলোকে ভবাতকৈতো বহুত বেছি পানী আহি গ'ল কাইলৈ আমাৰ দিবাং সোৱণশিৰি বা যিকোনো বেচিনত সেইটো কেতিয়াবা নহ'ব নেকি আজি দৰা চাহেবে যিটো কথা ক'লে তেখেতসকলে খুব ইণ্টেনচিভলি সোৱণশিৰি ষ্টাডি কৰিছিল যে দিবাঙৰ যিটো প্ৰজেক্ট এতিয়া 2880 মেগাৱাটৰ প্ৰজেক্টটো হৈ আছে সেইটো ক্ষেত্ৰতে গ্লেচিয়েল লেকৰ পৰিসংখ্যা বিচৰা বা কিবা কৰা সেইখিনি ষ্টাডি হ'ল নে নাই আমিতো নাজানো হ'ল নে নাই আমাক এটা অল প্ৰুফ প্ৰজেক্ট ৰিপৰ্ট দিছে যে এইটো ডেম কেতিয়াও নাভাগে কংক্ৰিট গ্ৰেভিটি ডেম এইটো এনেকুৱা কিন্তু ঘটনা হৈছে কি আমি আচলতে সদায় এটা বিৰাট আশংকা লৈ এতিয়া আমি যোৱাৰ দুটামান বছৰত যিটো কথা দেখিছোঁ প্ৰত্যেক মুহূৰ্ততে মানুহে আশংকা লৈ জীয়াই থাকিব লাগিব আৰু এই আশংকাৰ মূল কথাটো হৈছে এটা হ'ল অভাৰ কনফিডেন্স অভাৰ ইউটিলাইজেশ্যন আৰু দ্বিতীয় কথা হ'ল কি যে আমি যিটো ভাবি লৈছোঁ যে প্ৰকৃতিক আমি যে নিয়ম কানুনেৰে যিটো বন্ধাৰ চেষ্টা কৰিছোঁ যে প্ৰকৃতিয়ে এইখিনি বছৰি ইমানখিনি পানীহে দিব এই এছেছমেণ্টটো আমাৰ ভুল হৈছে যিটো আমাৰ নেপালত দেখুৱাই দিলে মই এটা বিৰতি ল'ব লাগিব বিৰতিৰ পিছত মই ডক্টৰ অজয় পল আপোনাৰ ওচৰলৈ যাম আইল গো টু ডক্টৰ অজয় পল আফটাৰ এ ব্ৰেক কিন্তু কথাটো হৈছে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পটো অনুৰূপ আশংকা কৰাৰ অৱকাশ কিন্তু আছে আমি শংকিত কাকো কৰিব নিবিচাৰোঁ কিন্তু নেপালৰ সেই ঘটনাত সেই পানীৰ ঢলে 3টা নে 4টা জলবিদ্যুৎ প্ৰকল্পক একে নষ্ট কৰি ধাহিমুহি লৈ গ'ল আৰু সেই জলবিদ্যুৎ প্ৰকল্পৰ শিল বালি ইটা বা আন মেচিনাৰী যিবোৰ আছিলে পানীৰ ঢলত তললৈ নামি আহি নিশ্চিহ্ন হৈ গ'ল ক'ত গ'ল একেবাৰে বংগোপসাগৰ পালে গৈছেগৈ গতিকে তেনেস্থলত সেইকেইটাৰ যিটো প্ৰজেক্ট ৰিপৰ্ট বনোৱা হৈছিল সেই প্ৰজেক্ট ৰিপৰ্টটোতো গোটেই প্ৰক্ৰিয়াটো ফুল প্ৰুফ হিচাপে দেখুওৱা হৈছিল যে ইমানখিনি পানী নাহে বা এইটো কেতিয়াও ধ্বংস নহয় অনুৰূপ আমি কেতিয়াও ক'ব নোৱাৰোঁ গতিকে প্ৰকৃতিৰ সৈতে ধেমালি যদি কৰোঁ আমি এনেধৰণৰ ফলাফল পামেই কিন্তু মই পুনৰ কৈছোঁ আমি এক পৰ্যায় পালোগৈ নেকি যিটো পৰ্যায়ৰ পৰা যিটো পইণ্টৰ পৰা আমি ঘূৰি যাব নোৱাৰোঁ ইৰিভাৰ্চিবল আমি ডেমেজ ইতিমধ্যে কৰিছোঁৱেই গতিকে তেনে ক্ষেত্ৰত যদিও মই নিৰাশাবাদী নহয় ক'বলৈ বেয়া লাগে মৃত্যু অনিবাৰ্য নেকি এতিয়া সেইবোৰ কথা কিন্তু মনলৈ আহিবলৈ লৈছে আমি নিজেই সেই এক পইণ্টলৈ গুচি গৈছোঁ গতিকে আলোচনা কৰিম এটা বিৰতি লৈছোঁ শীঘ্ৰে ঘূৰি আহিম নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত সকলোকে পুনৰ স্বাগতম জনাইছোঁ আমাৰ হাতত 13 মিনিটমান সময় আছে আমি নেপালৰ বিভীষিকাৰ কথা পাতি আছিলোঁ আৰু কেনেকৈ আমি থুনুকা হিমালয় পৰ্বতমালাক আমি কেনেকৈ অনিষ্ট কৰিছোঁ আমাৰ নিজৰ কিছুমান স্বাৰ্থ সিদ্ধিৰ কাৰণে সেই বিষয়ে আলোচনা কৰি আছিলোঁ কিন্তু অন্যতম গুৰুত্বপূৰ্ণ কথাটো হৈছে আমি এটা পৰ্যায়লৈ গ'লোঁ নেকি যি পৰ্যায়ৰ পৰা আমি ঘূৰি আহিব নোৱাৰোঁ মই I'll go to Dr. Ajay Paul. He has joined us from Dehradun. As I said, he was with Wadia Institute of Himalayan Geology. Dr. Paul, I am coming back to you again. You've been in the region and you have studied Himalaya thoroughly for many decades. So I want to know, have we really reached to a position from where we can't come back now? Or how much damage has already been done? Actually, the question of mitigation of loss of life and property, it has to be seen in the form that the devastation, why devastation has taken place and how can we mitigate it. It cannot be reversed, that is true, but how we can save further, because people say that it is because of global warming, but the thing is that global warming is everywhere. Why it happened only at this Langtang Lyric? Why it happened at that place only? So we have to find first that what is the precise reason despite of global warming everywhere in the world. But why? Because why at this region only? यहीं पर क्यों हुआ? और secondly, जब वहाँ पर हुआ, तो the thing that where the lake formed and it went with a mass. But do you see that the mass flowing downstream, it has the construction on the side itself where there should not be any construction. Okay. Because I'm dead sure that the loss can be mitigated. We can save lives, we can save property. How we can do that? That
if such a situation comes, then where should we go? The construction should not take place beside the river. The construction should be safe for such a devastation. So these precautions has to be taken so that there is no further loss of life and property anywhere. Because we know that Paul, it is bound to come again and again. Dr. Paul, I can't see you. The video has gone. Please, oh yeah, video has come back again. Okay, so there should be no construction. Are you saying there can be a natural reason to the devastation? You're saying we should not settle in a place where we will face the devastation. We should not build our house just nearby the rivers. So the zoning is very necessary. At the same time, are you saying there can be a natural reason as well of the devastation? Besides global warming, glacial melting, etc., etc.? Yes. These all are contributing factors. Whatever you are saying, that global warming, the land subsidence, the downpour is now due to that global warming, the downpour at a certain place is much higher as compared to the other places for a short interval of time. So due to the heavy construction and due to habitation, the floods occur. These reasons are very well known and these are everywhere. We have to take care of all these reasons before we go in for the loss of life, of mitigation of loss of life and property. So these all are natural reasons which cannot be denied and which cannot be stopped. The only thing is that how we can escape, how we can save the construction and the life despite of having all these devastations and the probabilities everywhere. Is the same theory applies to your state, Dehradun, Uttarakhand? Yes, exactly the same thing happened in 2021 in Reni. There was a rockfall. The rockfall was such that it formed a lake, and the lake was swelled like anything, and then there was a sudden burst and it enters into a tunnel. There was some NTPC construction was going on before for the power project, and it went inside the tunnel and also in the downstream, and there was a heavy loss of property and also of life. Same sequence, and we have a research paper regarding that incident, that T1, T2, T3, T4, where it started, where it fall, how the lake formed, and how the devastation occurred. I hope that some research will come into this avalanche also, that what are the time zones that occurred and there was a devastation, heavy devastation. And along with that, when we know that there is such a devastation is coming down, early warning system should be in place. Early warning system should be in place. With this thought, I'll try to come back to you again. Uttarakhand homane vulnerable. Uttarakhand is equally vulnerable. Ami bigoto homoyto Uttarakhand ene dhoroner disaster dekhisilu. Moi deka apunar osole jabo bicharim Dr. Deka early warning system or kotha Dr. Rojoy Paul eu koise Wadia Institutor. Etia iman kom homoy 8:37 jitu ami seismic activity record hoisile. Aru tar pichon in no time pani tollu ahilar devastation. Gotike kiman feasible early warning system? Karon borokhun nasile, there was no rain, yet rain nasile. Gotike jodiu ba ujoni ohomor khetrot early warning system or feasibility asile, yet kiman feasibility? বৰা আসলে কি হয় বৰ্তমান আপোনাৰ এই যেটো মনসুন সিজন চলি আছে গোটে এছিয়াতে সাউথ ইষ্ট এছিয়া পাৰ্টিকুলাৰলি আৰু আমাৰ উত্তৰ পূৰ্বাঞ্চলত মনসুন 4 মাহলৈকে থাকে অক্টোবৰৰ 15 লৈকে জুনৰ 1 তাৰিখৰ পৰা কিন্তু এই নেপাল বা আমাৰ যিবোৰ আমাৰ দক্ষিণৰ ৰাজ্য আছে তাত মানে মনসুন ইজ ফৰ ব্ৰিফ পিৰিয়ড মাত্ৰ 2 মাহৰ কাৰণে জুলাই আগষ্ট যদিও সেই ঘটনাটো হোৱা দিনাখন তাত বৰষুণ নাছিলে কিন্তু তাৰ যিবিলাক নদী আছিল নদীবিলাকত পানী আছিল যথেষ্ট কাৰণ এটো এক্টিভ মনসুন সিজন এক নম্বৰ আৰু পল ছাৰে কৈছে যে গ্লোবেল ওয়াৰ্মিঙৰ লগত যে নেপাল কিয় এফেক্টেড এটা কথাটো হ'ল কি তাৰমানে যে পৃথিৱীৰ 70% গ্লেচিয়াৰ্স নন পোলাৰ গ্লেচিয়াৰ্স আমাৰ হিমালয়ান ৰিজনত আছে গতিকে
আমাৰ যোনটো হিমালয়ান ৰিজন এইটো সাংঘাতিক ধৰণে চেঞ্চিটিভ আৰু এনেকুৱা ধৰণৰ ঘটনাবিলাক ভৱিষ্যতে আৰু ফ্ৰিকুৱেণ্টলি হ'ব গৈ আছে বিকজ অফ গ্ল'বেল ৱাৰ্মিং। গ্ল'বেল ৱাৰ্মিং ইজ এ মেইন ফেক্টৰ আৰু গ্ল'বেল ৱাৰ্মিং হোৱাৰ কাৰণে গ্লেচিয়াৰ মেল্ট হৈছে, ছাবচিকুৱেণ্টলি গ্লেচিয়াৰ লেক ফৰ্ম হৈছে আৰু বিভিন্ন প্ৰাকৃতিক কাৰণত তাৰ গ্লেচিয়েল লেক আউটবাৰ্ষ্ট ফ্লাড হৈছে। গতিকে আপুনি মোক সুধিছে যে আৰ্লি ৱাৰ্ণিং ছিষ্টেমটো হ'ল কি আপোনাৰ যে গ্লেচিয়াৰ লেক আউটবাৰ্ষ্ট ফ্লাড প্ৰেডিক্ট কৰাৰ কাৰণে আমাৰ যিটো নেশ্যনেল ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি অফ ইণ্ডিয়া আৰু চেণ্টাৰ ফৰ ডেভেলপমেণ্ট অফ এডভান্স কম্পিউটিং CDEC বুলি কওঁ আমি, CDEC আৰু আপোনাৰ ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটিৰ সহযোগত এই বছৰৰ প্ৰথম ভাগত আমাৰ ছিকিম আৰু হিমাচল প্ৰদেশত দুটা আৰ্লি ৱাৰ্ণিং ছিষ্টেম তেওঁলোকে মানে প্ৰতিষ্ঠা কৰিছে, তাত মানে ইনষ্টল কৰিছে। গতিকে তেওঁলোকে গ্লেচিয়েল লেকবিলাকৰ গতিবিধি লক্ষ্য কৰিব আৰু লক্ষ্য কৰি ভৱিষ্যতে হয়তো ইয়াৰ নেটৱৰ্কটো আৰু বঢ়াব লাগিব। নেটৱৰ্কটো বঢ়িলে আমি হয়তো কিছুমান কথা আমি কিছু আগতে ক'ব পাৰিম প্ৰিপেয়াৰনেছৰ কাৰণে। কিন্তু এটা কথা ঠিক, এই যিটো গ্ল'বেল ৱাৰ্মিং ফেনমেনা, এই গ্ল'বেল ৱাৰ্মিং ফেনমেনাটো আজি যদি আমি গোটেই যিবিলাক গ্ৰীণ হাউচ গেছৰ এমিশ্যনটো আমি বন্ধ কৰি দিওঁ, তাৰ যিটো ডিভাষ্টেটিং এফেক্ট বেছড অন দি এটমস্ফেৰিক লাইফ টাইপ অফ দ্য যিটো আপোনাৰ গ্ৰীণ হাউচ গেছেছ, ইট উইল কণ্টিনিউ ইন ফিউচাৰ। ছাপ'জ আজি আমি যিখিনি কাৰ্বন ডাই অক্সাইড এটমস্ফিয়াৰত আমি ৰিলিজ কৰি দিছোঁ, এই এটমস্ফেৰিক কাৰ্বন ডাই অক্সাইডটোৱে কি কৰিব, অহা 80-90 বছৰলৈকে তাৰ যিটো গ্ল'বেল ৱাৰ্মিং হিট ট্ৰেপিং কেপাচিটি তাৰ বৰ্তি থাকিব। গতিকে ইমিডিয়েট আপুনি ৰিলিফ নাপাম, এনেকুৱা ধৰণৰ পৰিঘটনাবিলাক আমাৰ এই অঞ্চলবিলাকত সঘনাই হ'ব ধৰিব। চিষ্টেমটোৰ কথা কওঁতে আপুনি এটা কথা কৈছে যে ৰাডাৰৰ কথাটো। হয়, মই আপোনাক ৰখাব লাগিব, মই পুনৰ চেষ্টা কৰিম আপোনাৰ ওচৰলৈ আহিবলৈ। হয়, মই পুনৰ আপোনাৰ ওচৰলৈ সময় কম, মই ষ্টুডিঅ'লৈ আহিব লাগিব। মই কনক্লুডিং ৰিমাৰ্কৰ কাৰণে বিনোদ শৰ্মা আপোনাৰ ওচৰলৈ যাম, কিন্তু বৰ্তমান ষ্টুডিঅ'লৈ মই আহিছোঁ। খুব কম সময়ত 1-1.5 মিনিটত মই দৌৰা ডাঙৰীয়া আপোনাৰ পৰা একে শেষৰটো মন্তব্য ল'ব বিচাৰিম। মোৰ হাতত সময় কম আছে, বিভিন্নজনে বিভিন্ন মন্তব্য আগবঢ়ালে, মই বাৰম্বাৰ ইৰিভাৰ্চেবল সেই শব্দটো ব্যৱহাৰ কৰি আছোঁ। অলৰেডি আমি বহু পৰ্যায়লৈ ধ্বংস কৰিয়ে দিলোঁ। গতিকে তথাপিও আশাৰ ৰেঙনি ক'ত আছে, কেনেকৈ আছে? চাওক, আমি যদি প্ৰপাৰ প্লেনিং কৰোঁ, হয়, তেতিয়াহ'লে আমি এই যিটো আমাৰ ৰেট অফ মানে গ্লেচিয়েল ৰিট্ৰিট যিটো আমাৰ হৈ আছে, সেইটো আমি কিছু পৰিমাণে হ্ৰাস কৰিব পাৰিম। আমি হয়তো পুনৰ আগৰ অৱস্থালৈ ঘূৰি যাব নোৱাৰোঁ, ডেফিনেটলি নোৱাৰোঁ আগৰ জেগালৈ যাব, কিন্তু আমি আমাৰ এনভাইৰনমেণ্টটো আমি কিছু ইম্প্ৰুভ কৰিব পাৰিম। মই ভাবোঁ যে এই যে টুৰিজিম পাৰপাছ বা ইকনমিক পাৰপাছত যদি আমি এইবিলাক এই হিমালয়ক যদি আমি ব্যৱহাৰ কৰিবলৈ গৈ আছোঁ, তেতিয়াহ'লে আমি এটা থ'ৰ' ষ্টাডি লাগিব আৰু আমি এটা ফুল প্ৰুফ ছিষ্টেম এটা আমি ডেভেলপ কৰিব লাগিব, যে সেইটো ছিষ্টেমৰ মাজতেহে আমি এটা টাইট ছিষ্টেম এটা কৰিব লাগিব, যে এনেকুৱা ধৰণেহে আমি আগবাঢ়ি যাব লাগিব। এতিয়া ধৰক আজি যিবিলাক কথাটো হৈছে, তাতে আমি দেখিছোঁ যে ডেমকেইটা আছিলে, ডেমকেইটাক এফেক্ট কৰিছে আৰু ডেফিনেটলি মই যিটো বুজি পাই আছোঁ যে সেই ডেমৰ পানীবিলাকো ইয়াতে কণ্ট্ৰিবিউট হৈছে। আমাৰতো এইটো কেছকেডিং ডেমবিলাক আমাৰ ইয়াতো আহিবলৈ লৈছে, গতিকে হিমালয়তো বেলেগ আমাৰ অৰুণাচলতো আহিব লৈছে, ভাৰতৰ বেলেগ বেলেগ জেগাত আহিব লৈছে। গতিকে এইবিলাকৰ কাৰণে একচুৱেলি আমি যিটো ষ্টাডি কৰি আছোঁ, যিটোক আমি লৈ সন্তুষ্টি পাই আছোঁ যে এইটো আমি অধ্যয়ন আমাৰ কাৰণে চাফিচিয়েণ্ট হৈ আছে, কিন্তু আমি দেখা পাইছোঁ যে সেইটোত ক'ৰবাত শ্বৰ্টেজ আছে। গতিকে আমি সেইটো কাৰণে আৰু এডুকেট ষ্টাডি কৰিব লাগিব। মই ল'লোঁ আপুনি, গতিকে অনুৰূপ ধৰণৰ আমি আৰু অধ্যয়ন কৰিব লাগিব। গতিকে যি আমাৰ হাতত যি ৰিপৰ্ট আহিছে, প্ৰতিবেদনবোৰ দিয়া হৈছে, সেই প্ৰতিবেদনবোৰ গৈ আমি সন্তুষ্টি লাভ কৰিছোঁ। কিন্তু এখন বিপৰীত ছবি আমি নেপালত দেখা পালোঁ, ধাহিমুহি গ'ল 10-15 মিনিট, এঘণ্টাতে সেই ধাহিমুহি গ'ল 3টা নে 4টা জলবিদ্যুৎ প্ৰকল্প, যিকেইটাই 200 মেগাৱাটতকৈ অধিক বিদ্যুৎ উৎপাদন কৰিছিল। পূজাৰী ডাঙৰীয়া, শেষৰটো মন্তব্য। শেষৰটো মানে এনেকুৱা যে আমি প্ৰথম কথা হ'ল কি যে এই যে অত্যাচাৰটো যিটো হৈছে প্ৰকৃতিৰ ওপৰত, তাত হিমালয়তে হওক বা আমাৰ ইয়াতে হওক, য'তেই নহওক, সেইটো একদম হ্ৰাস কৰিব লাগিব। দ্বিতীয়তে প্ৰজেক্টবিলাকৰ যিকোনো হেৰি কৰোঁতে মেটিকুলাছলি প্লেন কৰিব লাগিব, পূৰা উইথ দ্য ৰিয়েল মানে ডাটা
আৰু তাৰ কাৰণে যিটো আমি ছিষ্টেম যেনেকৈ কৈছে যে এতিয়া তেখেতসকলে গ্লেচিয়াৰৰ হেৰিয়াৰ ওপৰতো এটা ৱাৰ্ণিং দিয়া ছিষ্টেম এটা ইনষ্টল কৰিবলৈ গৈ আছে বা দুখন ষ্টেটত ইনষ্টল হৈছে ঠিক অনুৰূপ ধৰণৰ কথা আমাৰ ইয়াত যদি আমি ভাবোঁ আমাৰ অৰুণাচলৰ এইবিলাকতো কৰিব লাগিব য'ৰ পৰা আমি একচুৱেল পিকচাৰটো পাই থাকোঁ যে কি হ'বলৈ গৈ আছে প্ৰকৃতিত কি ঘটিবলৈ গৈ আছে গতিকে আমি যিটো আমাৰ যিটো ছাষ্টেইনেবল ডেভেলপমেণ্ট যিটো আমাৰ সেইটো খুবেই প্ৰয়োজন সাষ্টেইনেবল ডেভেলপমেণ্ট খুবেই প্ৰয়োজন কিমান পৰ্যায়লৈকে আমি সেই পাহাৰবোৰ ব্যৱহাৰ কৰিম विनोद शर्मा कब आप नेपाल जा रहे हो और क्या बताना चाहेंगे लास्ट रिमार्क आपसे जानना चाहेंगे जी सर लास्ट रिमार्क लास्ट कमेंट आपसे thank you for this all that's giving and I heard that's all this sir and from the different places you are here. I'm working in Nadira, that is a part of there is also concern about the further flooding is also emergency again the news have been floods in here there next glacier also in the risks again going to be outbreak that's massive flood. So that is I'm working as a voluntarily in here humanitarian parts from the point of view. মোৰ সময় সমাপ্ত হল গতিকে মই যেটো বুজিছো ইয়াৰ পিছত আকৌ কোট গ্লেচিয়াৰ বাৰ্স্ট হ'ব আকৌ তেনে ধৰণৰ বিভীষিকা কোট দেখা পাম সঘনে তেনে ধৰণৰ বিভীষিকা কিন্তু আমি দেখা পাইছো সিকিমত কিছু বছৰ আগতে দেখিছিলো যোৱা 2025 চনত নেপালত দেখিলো উত্তৰাখণ্ডত বাৰম্বাৰ আমি তেনে ধৰণৰ ভিজুৱেলছ দেখি থাকো কোনো জায়গায় যেন হিমালয়ৰ পাদদেশৰ সুৰক্ষিত নোহোৱা হৈছে আমি সংকাত জিয়াই থাকাৰ এক পৰিবেশৰ সূচনা হৈছে ইয়াৰ কাৰণ কিন্তু আমি নিজেই গতিকে যদিও বা আমি পূৰ্বৰ অৱস্থালৈ ঘূৰি যাব নোৱাৰো দৌৰা ডাঙৰীয়ে কৈছে এটা পৰ্যায়লৈ আমি মিনিমাইজ কৰিব পাৰিম গতিকে সেই মিনিমাইজ কৰিব পৰা পৰ্যায়ৰ কাৰণে আমি নিজকে প্ৰস্তুত কৰিব লাগিব আৰু প্ৰস্তুত কৰিবলৈ কিছু কথা আমি বিসৰ্জন দিব লাগিব এৰিব লাগিব কিছু কাম এই চিন্তাৰে মই অনুষ্ঠান সামৰিছো মোৰ সৈতে সংযুক্ত হোৱাৰ কাৰণে ডক্টৰ ভাগৱত প্ৰাণ দুৱাৰা প্ৰদীপ পূজাৰী ডক্টৰ ৰাজীৱ লোচন ডেকা ডক্টৰ অজয় পল আৰু বিনোদ শৰ্মা পাঁচজনকে ধন্যবাদ জ্ঞাপন কৰিছো শুভৰাত্ৰি